একদম আচৰিত হিল মন্দিরটো অকমানে ক্ষতি কৰিব নোৱাৰিলে বহুত দিন লগ পাইছে ঘৰ মানুহ একদম পুৰা ডেন্সিং ব্ৰিজ পেটলৈ ভাত নুজুৱা পেটলৈ ভাত নুজুৱা হো সাংঘাতিক এক্সিডেণ্ট হৈ গ'ল মোৰ গোটেই গাই চাই তেজ লৈ গ'ল জয় জয় আই আই অসম আৰম্ভ কৰিলোঁ কেদাৰনাথ যাত্ৰা ইয়েছ शंकरा भोलेनाथ शंकरा जय त्रिलोकनाथ शंभु शिवाय शंकरा नमो नमो जी शंकरा भोलेनाथ शंकरा रुद्रदेव हे महेश्वरा गुड मॉर्निंग जीजे फैमिली सांघातिक ठंडा राति तीन मस्त मस्त कम्बल उड़ीसू आरु लगते एखन कम्बल एखन तलत पारि पेलाई एखनर ऊपरत शुइछु এতিয়া আমাৰ বস্তু বাহিনী গোটেইবোৰ পেকিং চেকিং হৈ গ'ল এতিয়া লাহেকে যাব সময় হৈ গ'ল লাষ্ট ভিডিঅ'ত কৈছিলোঁ এইটোৱে আমাৰ ৰুম আছিল ওপৰত প্লাষ্টিক টানা এতিয়া ৰুমটোৰ কাৰণে 3000 এতিয়া মানুহবিলাক যেনেকৈ থাকে ন আপোনালোকৰ দেখিলে আচৰিত লাগিব এইবোৰ চাওক পাকাই চাকাই য'তে ত'তে থাকি যায় ইমান ঠাণ্ডা আৰু চাওক গোটেই ৰাতিপুৱা একদম মানুহ ভৰ্তি ভাই চাহাব এইবোৰ দেখিছে বৰফবোৰ বহুত বেছি শ্লিপ কৰিছে ৰাতিপুৱা এইবোৰ চাওক বহুত দূৰৰ পৰা লাইন ধৰি আছে মানুহে চাওক না অ' মাই গড কালি যিহেতু বহুত বেছি স্ন'ফল হৈছিল এইবিলাক চাওক পাহাৰবোৰ গোটেই বগা হৈ আছে তাৰপিছত মেগি পাইনে নাপায় ভাইয়া মেগি মিলেগা যোৱাকালি আমি না ভালকৈ পানী খাইছোঁ না ৰাতি ডিনাৰ কৰিছোঁ লাষ্ট ভিডিঅ'ত আপোনালোকে গম পাইছে খাবৰ কাৰণে একো নাপালোঁ আৰু যিহেতু গৰম পানী আমাক কোনেও নিদিলে যে আমি কেদাৰনাথ আহি পাওঁতে ইমান ফূৰ্তি লগা নাছিল যিমানে গৰম পানীখিনি দেখি ফূৰ্তি লাগিছে হয়নে নহয় ভাই চাহাব ডেৰ দিন ধৰি পানী খোৱা নাই আৰু গৰমা গৰম মেগি ভাই চাহাব ইয়াতে চবতকৈ কম দামী বস্তুটোৱে হ'ল মেগি 50 টকা যিবোৰ পানীৰ পাইপ পানীবোৰ যে ওলাই আছে গোটেই বৰফ হৈ আছে त्रिलोकनाथ शंभु शिवाय शंकर দেখাবলৈ গৈ আছো বহুত বেছি এটা ডাঙৰ ৰহস্য মানে ভগৱানৰ যিটো লীলা সেইটো আপোনালোকে দেখা পাব গতিকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাই থাকিব এইটো চাইডে এইফালে সূৰ্য দেৱতা আৰু এইফালে চাওক সৌটো জুন একদম পুৰা পৰ্বতৰ ওপৰত এটা সঁচা ঘটনা হয় 2013ৰ যিটো বানপানী হৈছিল সেই সময়তে গতিকে এতিয়া আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ এটা একদম আচৰিত শিল এটা যিসকলে কেদাৰনাথৰ কাহিনীটো ভালকৈ জানে বা মুভিখনো চাইছে তেওঁলোকেও এই বস্তুটো গম পায় অ' ভাই চাহাব এই যিটো শিল দেখিছে শিলটোৰ নাম হ'ল শ্ৰী দিব্য ভীম শিলা 2013ত যেতিয়া বানপানী আহিছিল যেতিয়া ফেমিলি গোটেই অঞ্চল ধ্বংস হৈ গৈছিল কিন্তু মন্দিৰটোক একো ক্ষতি কৰিব পৰা নাছিল এটা প্ৰকাণ্ড শিল ভাই চাহাব চাওক মন্দিৰটোতকৈও মানে বহুত বেছি ডাঙৰ বহল মানে শিলটো হঠাতে ক'ৰ পৰা আহিল কি আহিল কোনেও নাজানে কিন্তু শিলটো হঠাতে মন্দিৰৰ পিছফালে এনেকৈ আহি পেলাই ইয়াতে ৰখি গ'ল আৰু তাৰ ফলত যিখিনি পানী আছিল মানে ইমান ফ'ৰ্চত অহা পানীখিনি মন্দিৰৰ গাতেই নালাগিল মন্দিৰৰ ওপৰেদি আৰু চাইডেদি বৈ গ'ল যাৰ ফলত মানে মন্দিৰটোক অকণমানো ক্ষতি কৰিব নোৱাৰিলে সঁচাই ভাবিলে বহুত বেছি আচৰিত লাগে কেনেকৈ যে শিলটো আহি আছে ইয়াত মন্দিৰটো য'ত শেষ হয় তাৰ একেবাৰে পিছফালে শিলটো আহি ৰৈ গ'ল কালি যেতিয়া মই মাক এই ঘটনাটো কৈ আছিলোঁ মাৰ একদম মানে গাৰ নুমচুম কিয়ৰি গৈছে কাৰণ মাহঁতৰ ভিডিঅ' কলত মই বস্তুবিলাক চব দেখুৱাই আছিলোঁ যদি বানপানীও উটুৱাই আনিলে হয় যেতিয়া আমি শিলটো শিলটো আৰু পাহাৰখনৰ মাজত ডিষ্টেঞ্চ ইমানেই বেছি যে পচিবল নহয় পাহাৰৰ পৰা এনেকৈ শিলটো বাগৰি আহিব আৰু যদি পাহাৰৰ পৰা শিলটো বাগৰি আহে একেবাৰে মন্দিৰৰ পিছফালে কেনেকৈ ৰৈ গ'ল সেইটো হ'ল চবতকৈ ডাঙৰ ঘটনা আমি ইমানেই ভিডিঅ' কৰিছোঁ আমি 3টা ফটো উঠা নাই ভাই আমি ফটো উঠিম এতিয়া আপোনালোকে ইনষ্টাগ্ৰামত পাই যাব ফটোবিলাক ইয়েছ গতিকে সোনকালে ইনষ্টাগ্ৰামৰ আইডি ইয়াতে দিয়া আছে যাওক আৰু ফ'ল' কৰক ভাই চাওক এবাৰ পাহাৰকেইখন চাওক না মাই গড জিজে ফেমিলি একেবাৰে জাগাখন এৰিব মন যোৱা নাই অ' ভাই চাহাব 2000 চনত জন্ম হোৱা ল'ৰাটো ইমানেই বেছি ফটো উঠেই 10GB ইয়াৰ ফটো দি ভৰ্তি হৈ আছে অ' ভাই চাহাব আৰু যি যে আমি আহিছোঁ ইমান দূৰলৈ গামোচা চামোচা লৈ পেলাই ফটো উঠিছোঁ গামোচাৰ পৰিচয়টো দেখুৱাইছোঁ জয় অসম লিখিছোঁ কিন্তু শেষত যদি আমি বিহুটো নাচি থৈ নাযাওঁ তেতিয়াহ'লে কিবা যেন আধৰুৱা আধৰুৱা লাগি যাব গতিকে এটা বঢ়িয়াকৈ এটা বিহু ডেন্স হ'ব নে কি কোৱা ভাই অ' ভাই বিহু হ'বনে নহ'ব আমি যি যে ফেমিলি বেকগ্ৰাউণ্ডত থাকিব কেদাৰনাথ মন্দিৰ আৰু আমি ইয়াতে বঢ়িয়াকৈ বিহু নাচিম ইয়েছ 3, 2, 1 গ' কিনো চাৱনীৰে চালামো কৈ দেহা খিৰকিৰা গ'ল মই নাজানই দেহা খিৰকিৰা গ'ল মই নাজানই পেটলৈ ভাত
পেটলৈ ভাত নুজোৱা হল কিনো হাঁহিতিৰে মহিলা ঐ নুবুজা সাঁথৰ হল মই নাজানো নুবুজা সাঁথৰ হল মই নাজানো পেটলৈ ভাত নুজোৱা পেটলৈ ভাত নুজোৱা হল জয় ইয়েচ ফাইনেলি যিটো ড্ৰিম আছিল আজি কমপ্লিট হৈ গ'ল এটা সপোন আজি পূৰা হৈ গ'ল যি যে বুলি সৌ আগত গামোচা লৈ থকা মানুহ এজন দেখিছোঁ মানুহে আহি আহি মাতিছিলে ৰঙিয়া নামটো মজা বঢ়িয়া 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 আৰু যি যে আমি সোমাইছে 10:30 আৰু হঠাতে ৱেডাৰটো চেঞ্জ হৈ গ'ল ৰ'দটো আছিল নোহোৱা হৈ গ'ল বাকী এতিয়া এনেকুৱা লাগিছে আকৌ স্ন'ফল আৰম্ভ হ'ব বুলি টুক টুক মানে পৰি আছে वादियों में टकरा चुके हैं हमसे मुसाफिर यूं तो कहे ফাইনেলি আমাৰ যিটো ৰুমত আছিলো ৰুমৰ পৰা যোৱা টাইম হৈ গ'ল কি হয় যিহেতু ছমাহ বন্ধ থাকে ন গোটেই বৰফ সেইবাবে ইয়াতে কোনো মানুহ নাথাকে ইহঁতে কেৱল বেপাৰৰ কাৰণেহে ইয়াতে আহে অহাৰ টাইমত যেনেকে অলপ ইম'চনেল ফিল কৰিছিলো এতিয়া যোৱাৰ টাইমত এগেইন ইম'চনেল ফিল কৰিছো কাৰণ ইমান দিন ট্ৰেভেল কৰি ইমান কষ্ট কৰি ক'ৰবাত ক'ৰবাত থাকি চাকি কেনেকে আহি আজি ফাইনেলি জেগাখন এৰিব ওলাইছো এগেইন ৰাতিটো থাকিম সোণপ্ৰাগত আৰু তাতে হোটেল সেইদিনা যিখনত আছিলো সেইখনেই বুক কৰি ৰখা হৈছে কিনকিনীয়া বৰষুণ দিয়ে তেনেকে কিনকিনীয়া বৰ্তমান স্ন'ফল হৈ আছে আরে ভাই মিলতে মিল গে আপনা লোকাল বয় লোকাল বয় ঠিক আছে ভাই বাই বাই বহুত আচ্ছা লাগা মিলকে কো হট পটকে পাপড় বন গয়া মোরা জিতু রান্না না জিজে বলি উচ্চ পাটি বলে পাপড় হই যায় মোরা আপকে গাও কা কালখন বহুত বেশি বিখ এফেলে অলপ সর্দি আর লগতে গাটু যেন কিবা ভাগুরো ভাগুরো হয়ে গেছে কেনকে গই পাম এই ঠান্ডার মাঝত হেতু এটা চ্যালেঞ্জিং আরে ৰাস্তাত বাইদেউহঁতক লগ পালে এইখিন গামোচাখন দেখি পেলাই চিনি পাইছো লগৰ পৰা আহিছে নি নলবাৰীৰ পৰা আহিছে ন বঢ়িয়া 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 স্ন'ফল কিনকিনীয়া হৈ আছে মানে লাহে লাহে বাঢ়ি বাঢ়ি গৈ আছে ক'ৰ পৰা আহিছে পাঁচ কিলোমিটাৰ মান নামি আহিলো কিন্তু আজি মানে ওপৰত ফালি দিব একদম পুৰা সাংঘাটিক গৰম হ'ব আৰু যি যে ফেমিলি বৰ্তমান একদম পুৰা হেভি স্ন'ফল হৈ আছে এয়া চাওক আমি কেদাৰনাথৰ পৰা ভালেখিনি নামি আহিলো খট্টা মিঠা নিম্বু পানী ঠাণ্ডা ঠাণ্ডা বঢ়িয়া ও ভাই চাহাব স্ন'ফল মে গৰমা গৰম চাই কি চুস্কি যি যে আমি 14 জনীয়া যিটো গ্ৰুপ আছিল আমাৰ অসমৰ নলবেৰীয়া গোটেই গৈছে নলবেৰীয়া লগ পাই গৈছে একে বাকী কেইজনক জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় কেদাৰনাথ জয় কেদাৰনাথ সাংঘাটিক এক্সিডেণ্ট হৈ গ'ল আপোনালোকে যেতিয়া কেদাৰনাথ কৰে ঘৰত নাহিব নামোতে বিশেষকৈ বহুত বেছি হেৰি হয় মানুহবিলাক পৰে চৰে তেনেকুৱা ইমান ছোৱালী এজনী বহুত বেয়াকৈ পৰিল মাথা চাথা ফাটি গ'ল আমি লগে লগে উঠাই দিলোঁ হেৰি কৰিলোঁ এতিয়া খোৱা মানুহবিলাক মানে তাতে ৰখি আছে মোৰ গোটেই গাইছে তেজ লাগিল গামোচাই চামোচে তেজ লাগিল গোপুৰত তেজ এতিয়া ছোৱালীজনী মানে ভাল পালে ভাল আৰু ইয়াতে আছিল ক'ৰবাত সেই তাতে বহি আছে মানে ঘোঁৰাটো শ্লিপ কৰি পেলাই পৰি গৈছে পুৰা ওচৰত যি মানে চিকিৎসা কেন্দ্ৰ আছে তাৰ পৰা মানুহ আহিছে মানুহ আহি পেলাই ছোৱালীজনীকেইটা লৈ যাব আৰু যি যে আমি কালিৰ পৰা এইটোৱে ঘটনা নহয় এনেকুৱা বহুতকেইটা ঘটনা হৈছে মাইকী মানুহ পেলাই দিছে বুঢ়া মানুহ পেলাইছে আৰু যেতিয়া খোজকাঢ়িও থাকে মানে ঘোঁৰাবিলাকৰ পৰা অলপ দূৰত মেইনটেইন কৰিব কাৰণ ছেম ঘোঁৰাটোৱে আমাকো খুন্দিয়াব ওলাইছিল ৰতন আৰু মোক আমি চাইড দিলোঁ তাৰপিছত বেলেগ এটা ঘোঁৰাক খুন্দিয়াই পেলাই ছোৱালীজনী পৰি গ'ল পুৰা বেয়াকৈ আৰু যি যে আমি অসমৰ মানুহ লগ পাই পাই ফাইনেলি ঘৰৰ ওচৰৰে বাক লগ পাই গ'লোঁ কি খবৰ আপোনাৰ বহুত বছৰৰ পিছত লগ পাইছোঁ তাকো লগ পাইছোঁ ডাইৰেক্ট কেদাৰনাথ আৰু দুজন আছে ক'ৰ পৰা আহিছে আপোনালোক আমি গুৱাহাটীৰ পৰা গুৱাহাটীৰ পৰা ন আপুনি গুৱাহাটী বঢ়িয়া অ' ভাই চাহাব যি যে আমি পানীৰ ফ'ৰ্চ চাওক মাই গড ৰামৱাৰা ৰামৱাৰা পাই গ'লোঁ অ' ভাই ইয়াতে অলপ অলপ কিনকিনীয়া স্ন'ফল হৈ আছে এখন মানে একদম পুৰা ডেন্সিং ব্ৰিজ অ' ভাই চাহাব বম লৰিছে বে কাহাঁ চে আৰে আপলোক কেদাৰনাথ হেল্ল' হেল্ল'
পুরা দি আছে বরখুণ এফালে পিঁধি লো সস্তা রেইনকোট ত্রিশটকিয়া আর এফালে ধ্রুব ভাইটি পঠাইছিল রেড বুল এই আজি খাইছ কমে আট দিন নে নদিন হয়ে গেল আজি খাই আছো হাই সাহাব আর অলাপ অলাপ দূর আছে পাবলে আরে বুকাবুর হল স্নোফল আর গরুর গোবর বডিয়ে যেটা নাটানা হয়ে যায় মাইন্ডেও হ্যাং মারি দিয়ে আই সাহাব জিজ্ঞেস কালি যেটা চড়াই করে আসিল মানে প্রথম এইখিন গোন্ধটো পাওঁতে এনেকা লাগিছিল চালা ইমান বেয়া গোন্ধ এটা আর নাকত মানে ইনস্টল হয়ে গেছে গোন্ধটো আর জিজ্ঞেস পয়ার অল্প আগে আগে একটা স্টপেজ লো যত একদম পুরা ম্যাগি অর্ডার করছো গিয়ে পেলায় রাতিকে হে ভাত খাম কারণ কালি এগেন ট্রেভেল করব আছে আর ট্রেভেলত বেশি খাব নো আমলোক আসাম যে ব্লগিং করতে আসার জি কোন চ্যানেল আপক মেরা গুয়াহাটিয়ান জন সাংঘাতিক জায়গা এটাও যাব আছে ধামাকা ধামাকা ব্লগ এটাও আহিব আছে আর ভিডিও চাই আশা করছো আশা নহয় ভাল পাইছে একদম পুরা বিশ্বাস আছে পুরা যান পারে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব মানে নতুনকে যখন আছে সাবস্ক্রাইব করে দিয়ক আর ইন লোক ফিরছে মিলকে দেহরাদুন বালি কে নাম আপনার ঋতু বড়িয়া বড়িয়া ঠাকুর বড়িয়া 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 আচ্ছা লাগা মিলকে জয় জয় আই আই বাই বাই বলকে বাই বাই।